नमस्कार, मैं गीतिका देवी आपनालोक सकलोके स्वागतम जानाइछो मोर चेनेल गीतिका देवीलै। आशा करू आपनालोक भाले आसे। आजि मैं आपनालोकर ओसरले लै आहिछो कथालगुटी तरकारी। आपनालोके जदि मोर चेनेलटो नतुनकै चाइछे तेनेहले प्लीज प्लीज सबस्क्राइब करिबो, आरु जदि भिडिओ भाल लागे तेनेहले प्लीज प्लीज लाइक करिबो। मैं प्रथम कठालगुटी कईटा भलरे शुकाय लैछो, पानी थाकिबो दिया नाय अकनमानो जदि पानी थाके तेतिया हले पिसल पिसल होय थाके आरु बाकली गुछाबोले असुविधा हय। आरु आपोनालोके कठालगुटी बाकली गुछुवार आगते एटा काम करिबो, हातखन आरु कटारीखनत मिठातेल खानि लबो, तेतिया आपोनालोकर आठा लागि नधरे, कारण कठालगुटीर पोरा एटा आठा उलाय। ए आठाटोए आपोनालोकक बाकली गुछुवात असुविधा करिबो पारे, সেয়েহে আপোনালোকে মিঠাতেল লগাই ল'ব। এতিয়া বাকলিখিনি গুচোৱা হোৱাৰ পিছত মই কি কৰিম, কঠালগুটিখিনি পানীত দুঘণ্টামান তিনি ঘণ্টামানৰ কাৰণে তিয়াই থৈ দিম। এয়া মই দুঘণ্টামান তিনি ঘণ্টামানৰ কাৰণে তিয়াই থ'লোঁ। থোৱাৰ পিছত এনেকৈ মোহাৰি দিওঁতে ধুনীয়াকৈ বাকলিবোৰ কিছুমান এৰি গৈছে আৰু যিখিনি এৰি যোৱা নাই সেইখিনি মই এনেদৰে কটাৰীৰে ভালদৰে ৰুকি দিছোঁ। যদি ওপৰৰ বাকলিখিনি থাকে তেতিয়াহ'লে খাই ভাল নালাগে, সেইকাৰণে আমি গোটেইখিনি বাকলি এৰুৱাবলৈ চেষ্টা কৰিব লাগে। দুঘণ্টা তিনি ঘণ্টা যদি আপোনালোকে এনেদৰে পানী তিয়াই থৈ দিয়ে তেনেহ'লে ধুনীয়াকৈ বাকলিখিনি গুচি যাব। এয়া মোৰ গোটেইখিনি বাকলি গুচোৱা হৈ গ'ল। এতিয়া মই এনেদৰে কাটি ল'ম মাজে মাজে। আপোনালোকে ইচ্ছা কৰিলে নাকাটিলেও কথা নাই, মই এনে টুকুৰা টুকুৰি কৰি লৈছোঁ। এনেদৰে গোটা গোটাকৈও দিব পাৰে। আৰু এটা আলু লৈছোঁ, আলুকেইটা এনেদৰে কাটি লৈছোঁ। এতিয়া মই এইখিনি কুকাৰত দি বইল কৰিম। কুকাৰটোত এয়া মই এতিয়া গোটেইখিনি দি ল'ম, কঁঠালগুটিখিনি আৰু আলুখিনিয়ে দি ল'ম। দি অকণমান পানী দিম, বহুত বেছি পানী নিদিওঁ, সেইখিনি ডুব যোৱা কৰি পানী দিম। তাৰপিছত আৰু এচামুচ নিমখ দিম। দি দুটা বা তিনিটা হুইচেল মাৰিম, মাৰিলে ধুনীয়াকৈ সিজি যাব। এতিয়া নিমখখিনি দিলোঁ। মই তিনিটা হুইচেল মাৰিছোঁ, ধুনীয়াকৈ সিজি গৈছে। মছলাৰ ভিতৰত মই কেঁচা ধনিয়া, আদা নহৰু পেষ্ট, জিৰা এচামুচ, কেঁচা জলকীয়া দুটা আৰু পিঁয়াজ এনেদৰে সৰু সৰুকৈ মিহি মিহিকৈ কাটি লৈছোঁ। প্ৰথমে তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ আৰু পিঁয়াজখিনি দি দিম। এতিয়া পিঁয়াজখিনি আপোনালোকে প্ৰথমতে কেঁচা গুণটো যোৱাকৈ ভাজি ল'ব ভালদৰে। অকণমান ৰঙা কালাৰ হয় তেনেকুৱাকৈ ভাজি ল'ব। গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিব। পিঁয়াজখিনি ভজা হৈ গৈছে, এতিয়া মই আদা নহৰুখিনি দিম। আদা নহৰুখিনিও অকণমান এনেকৈ ভাজিব লাগিব যাতে আদা নহৰু কেঁচা গুণটো গুচি যায়। এক মিনিট বা দুই মিনিটমানৰ কাৰণে এনেদৰে ভাজিব। এইখিনি ভজা হৈ গ'ল। এতিয়া মই জিৰা গুড়িখিনি দি দিম আৰু কেঁচা জলকীয়াখিনিও আপোনালোকে দি দিব। মই দিয়া নাই কেঁচা জলকীয়া, মই পিছত দিম, কাৰণ মোৰ বেবী আছে, বেবীয়ে জ্বলা খাব নোৱাৰে। জিৰা গুড়ি আৰু হালধি গুড়ি মই একেলগে দি দিলোঁ। তাৰপিছত মই টমেটো পিয়ৰি
দিছোঁ দুই চামুচ ডাঙৰ চামুচে দুই চামুচ। আপোনালোকে বিলাহী থাকিলে বিলাহী দিব পাৰে, নহ'লে তো পিয়ৰিও দিব পাৰে, এইটো নিজৰ কথা। মোৰ বৰ্তমান বিলাহী নাই, সেইকাৰণে মই পিয়ৰি ইউজ কৰিছোঁ। আৰু ভালদৰে ভাজিব, এইখিনি ভাজি থাকিব যেতিয়ালৈকে মছলাখিনি ভজা নহয়, মছলাৰ পৰা তেল নোলায় তেতিয়ালৈকে আপোনালোকে মছলাখিনি ভালদৰে ভাজি থাকিব। গেছৰ ফ্লেমটো একেবাৰে লো কৰি এনেদৰে ভাজিব। মছলাখিনি ভজা হোৱাৰ পিছত মছলাৰ পৰা তেল ওলাব আৰম্ভ কৰিব, তেতিয়া কঁঠাল গুটি আলু এইখিনি দি দিব, পানীৰে একেলগে দি নিদিব। প্ৰথমতে এনেকৈ কঁঠালগুটি আৰু আলুখিনি এনেদৰে দি ভাজিব প্ৰথমতে এনেদৰে। দুই মিনিট তিনি মিনিটমানৰ কাৰণে এনেদৰে ভাজি থাকিব। নিমখ আৰু অকণমান দি দিছোঁ, তেতিয়া কম হৈছিলে নিমখ, সেইকাৰণে মই আৰু অকণমান নিমখ দিছোঁ। আপোনালোকে সোৱাদ অনুসৰি একে হেৰি কৰোঁতে দিব পাৰে, বইল কৰোঁতে দিব পাৰে। মই এইখিনি অকণমান সময় এনেদৰে ভাজিলোঁ, এতিয়া তেল ওলাব আৰম্ভ কৰিছে মছলাখিনিৰ পৰা। এনেই ধুনীয়াকৈ মছলাখিনি ধুনীয়া ভজা হৈ গ'ল, আৰু গোটেইখিনি মই এনেদৰে পানীৰে বাকি দিলোঁ। এতিয়া ভালদৰে লৰাই তিনি চাৰি মিনিটমানৰ কাৰণে গেছৰ ফ্লেমটো বঢ়াই দি উতলিবলৈ দিম। এয়া উতলিছে ধুনীয়াকৈ, ধুনীয়া এটা কালাৰ আহিছে, তৰকাৰী হৈ গৈছে। এতিয়া গৰম মছলা অকণমান দিম, ইলাচি, ডালচেনি আৰু লং অকণমান খুন্দি এনেকৈ একেলগে অকণমান দি দিছোঁ, তেতিয়া গোন্ধটো ভাল লাগে। আৰু কেঁচা কাটা ধনিয়া অকণমান দি দিলোঁ, আৰু তৰকাৰী ৰেডি। চাওকচোন ইমান ধুনীয়া হৈছে দেখিবলৈ, খাই বহুত ভাল লাগে। আপোনালোকে বনাই চাব আৰু কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাব। আজিলৈকে আহোঁ, নমস্কাৰ।